Kencengi Surah News Kocar Rabawai, Ang Somorio Rongga. Big Big Breaking News, Dudnamai Rabah Kru Ni Bui Nasima, Tekri Dinai Pring Saman Pangtungi Bui Saya, Mimai Dinai U Buye Release Gasangi Saya, Rabah Kru Ni Bui Nasima, Mimai Dinai Rabah Hasung Shoyotto Shashit Porishot Ni Shochif Royai Gojoka, Rabah Hasung Shoyotto Shashit Porishot Ni Pradhan Nirbahi Sodosho Manainang Tongkeshwar Rabah Onushthanik Babe Release Gasai Lava, Shurbi Enterprise ni porichalonay Nasima Mungni Rabah Kru ni Bui Banai Saitana. Rabah Sampradayo ni Sanskriti Culture Ara Tradition I Buyai Tenangi Saitana. Nasima Buya Banai Uddisho Shayo Rabado ni Alek Achardo Prochar Gasai Gaman. Rabah Kru ni Bui Nasima Rabah Hasong Shaito Shashit Council ni Pradhan Kormokorta Tongkeshwar Rabah Ara Dudnamai Prakton Bidayok Dipok Kumar Rabhaban Obinoy Gasaitana. Lokhipurai bring Jitu Rabani report news kocha raba Hiran Bora Danguriar nija kahini chitronatto pojojona porisolonare Nasima the darling sampurno features film raba features film hokat ekhon aji mukti pale aro moi pun prothome raba pakat jehetu purnango ekhon film aji rajur majoloke jabo aji pura goal তার কারণে মই হিরণ বৰা ডাঙৰীয়াক মই ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছো আৰু এই ফিল্মখনত যি সকল কলাকুশলীয়ে অংক গ্ৰহণ কৰিছে তেতিয়াকলে অভিনয় কৰিছে বা অভিনয় জগতৰ লগত তেখেতক জড়িত হৈছে সকলোকে মই এটা ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছো মই ভৱিষ্য উজ্জ্বল কামনা কৰিছো সুন্দৰ এটা অভিনয় তেখেতকলে কৰিছে সকলে নতুন নতুন হলে তেখেতকলে যি বলিষ্ঠ অভিনয় কৰিছে তেখেতকলে নিশ্চয় ভাল ধৰণে অনাগত দিনত আগবাঢ়িব পাৰিব আসলে ৰাভা সমাজৰ তেওঁলোকৰ যিটো ধৰক কালচাৰেল তেওঁলোকৰ হেৰিটেজ বা তেওঁলোকৰ যিখিনি আপোনাৰ ৰীতি নীতি পূজা পাতল আৰু দৈনন্দিন জীৱন যিটো অতিবাহিত তেওঁলোকে কৰিছে আৰু তেওঁলোকৰ অতি দুখ কষ্টৰ মাজেৰে তেওঁলোকৰ যিটো পেইনফুল এটা লাইফ এই গোটেইখিনি সামৰি লৈ কেনেকে মানে রাইজ আগবাড়ি যাব এই রাস্তাটো দেখুৱাৰ কাৰণে আমাৰ ছবিৰ নায়িকা গৰাকীক এখন আসলতে নায়িকা প্ৰধান ছবি গতিকে নারী সবলীকৰণৰ কথাটো ইয়াতে আমি আনিছোঁ আৰু তেওঁ শিক্ষিত এগৰাকী ছোৱালী ইউনিভাৰ্চিটি ডিগ্ৰী লোৱাৰ পিছত তেওঁ নিজৰ অঞ্চললৈ ঘূৰি আহে আহি তাত তেওঁ গাঁওখনৰ উন্নতিৰ হকে তেওঁ মানে এটা এন জি অ' কৰি পেলাই তাত তেওঁ ৰাইজসকলক একগোট কৰি পেলাই আগুৱাই লৈ যোৱা তেওঁ প্ৰয়াস কৰিছে কিন্তু তাৰ মাজত বাধা বিঘিনি বহুত আহিছে বাধা তেওঁ কিন্তু বাধা বিঘিনি নেওচি তেওঁৰ লক্ষ্যত উপনীত হৈছে ইয়াতে আমি ৰাভা হাছঙৰ যিটো তেওঁলোকে ৰাইজৰ লগত জড়িত হৈ কাম কৰি আছে ৰাভা হাছঙে কেনেধৰণে ৰাইজৰ মাজত প্ৰভাৱ বিস্তাৰ কৰিব পাৰিছে বা কেনেকৈ তেওঁলোকে কাম কৰিব পাৰিছে কেনেকৈ ডেভেলপমেণ্টৰ কামবিলাক হৈছে তাৰো কিছু অংশিকভাৱে আমি ছবিখনত আনিবলৈ চেষ্টা কৰিছোঁ প্ৰথম আপোনাৰ এখন ইউকে লণ্ডনত অফিচিয়েল ছিলেকশ্যন পাইছিলে আজি প্ৰায় ডেৰমাহমানৰ আগৰ কথা এইটো তাৰপিছতে আপোনাৰ ডেৰাডুন ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল তাত ছবিখন অফিচিয়েল ছিলেকশ্যনৰ লগতে এটা পুৰস্কাৰো পাইছে এৱাৰ্ড এটা পাইছে ইয়াৰ পিছত আপোনাৰ ঢাকা ইণ্টাৰনেশ্যনেল ফেষ্টিভেল বাংলাদেশত তাত আপোনাৰ প্ৰায় 60খন দেশে পাৰ্টিচিপেট কৰিছিলে আৰু তাৰ 200খন ছবিৰ ভিতৰত 25খন ছবি তেওঁলোকে অফিচিয়েল ছিলেকশ্যন কৰিছে আৰু তাৰে ভিতৰত আমাৰ নাচিমাইখনো নিৰ্বাচিত হৈছে আৰু এইটো চিনেমা অফ দ্য ৱৰ্ল্ড শিতানত ছেকশ্যনত আপোনাৰ কম্পিটিশ্যন ডিভিজন ইয়াৰ ছেকশ্যনত আপোনাৰ এই ছবিখন নিৰ্বাচিত হৈছে
I'm going to go to the next one.